সেসা শিলং উমাল হল অসমৰ গোলফাৰৰ দুৰ্দান্ত প্ৰদৰ্শনত। আৰম্ভণিৰ পৰা উত্তৰ পূব অলিম্পিকত গোলফৰ প্ৰতিটো শাখাতে দমনীয় প্ৰদৰ্শন আগবঢ়ায় অসমৰ প্ৰতিযোগীসকলে, যাৰ পৰিণতিত প্ৰথমবাৰৰ বাবে উত্তৰ পূব অলিম্পিকত অসমে লাভ কৰিলে বৃহৎ সফলতা। গল্ফত 5টা স্বৰ্ণ, 2টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ পদক জয় কৰিলে অসমৰ গল্ফাৰে। গ্লেন ইগলছ অৱ দ্য ইষ্ট নামেৰে বিশ্বজুৰি খ্যাতি থকা শ্বিলঙৰ অতি মনোমোহা গল্ফ কৰ্চত 10 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা গল্ফৰ প্ৰতিযোগিতাত 4টা শাখাত চেম্পিয়ন হয় অসম। দলীয় শাখাত স্বৰ্ণ জয় কৰে অসমৰ গল্ফাৰ স্নিগ্ধা গোস্বামী, জাকিৰ হুছেইন, বিকি দত্ত আৰু সঞ্জীৱ জয়সৱালে। ব্ৰহ্মপুত্ৰ টেলি প্ৰডাকশ্যন প্ৰাইভেট লিমিটেডৰ অধ্যক্ষ সঞ্জীৱ জয়সৱাল। প্ৰথমবাৰৰ কাৰণে নৰ্থ ইষ্ট অলিম্পিক যিটো পতা হৈছে তাত গল্ফত চেম্পিয়ন হৈছে আৰু মেজৰ কণ্ট্ৰিবিউচন আমাৰ ইয়াংষ্টাৰ স্নিগ্ধা গোস্বামী, আমাৰ চেম্পিয়ন জাকিৰ হুছেইন এণ্ড আৱাৰ আনাদাৰ চেম্পিয়ন মিষ্টাৰ ভূমিজ, হি কামছ ফ্ৰম দি নট টু ৱেল টু ডু বেকগ্ৰাউণ্ড বাট হি ইজ এ গুড স্পৰ্টছমেন, তেওঁৰ কণ্ট্ৰিবিউচনৰ কাৰণে এণ্ড দি প্ৰফেচনেল, এই দুজন আমাৰ প্ৰফেচনেল গল্ফাৰ্ছ আছে, তেওঁবিলাকৰ কাৰণে দীপৰাজ চেতিয়া আমি চেম্পিয়ন হৈছোঁ। মই ভাবোঁ এইটো এটা দিশ খুলিব নতুন নতুন প্ৰজন্মৰ কাৰণে, তো গল্ফ খেলাত এটা ইণ্টাৰেষ্ট ল'ব লাগে তেওঁবিলাকে। গল্ফৰ অভাৰঅল ইণ্ডিভিজুৱেলত স্বৰ্ণ জয় কৰে স্নিগ্ধা গোস্বামীয়ে। স্নিগ্ধা গোস্বামীৰ উজ্জীৱিত প্ৰদৰ্শন বিশেষভাৱে প্ৰশংসিত হৈছে। এই কেটেগৰীত ৰূপৰ পদক পাই অসমৰ আনজন গল্ফাৰ জাকিৰ হুছেইনে। গল্ফৰ প্ৰভিজনেল শাখাত স্বৰ্ণ জয় কৰে অসমৰ দেৱেন ভূমিজে। ব্ৰঞ্জ জয় কৰে দীপৰাজ চেতিয়াই। মিড এমেচাৰ কেটেগৰীত স্বৰ্ণ জয় কৰে জাকিৰ হুছেইনে। মহিলাৰ শাখাত 2টা স্বৰ্ণ জয় কৰিলে স্নিগ্ধা গোস্বামীয়ে। ছুপাৰ ছিনিয়ৰ শাখাত ব্ৰঞ্জৰ পদক জয় কৰে নাগেশ সিঙে। এমেচাৰ কেটেগৰীত ৰূপৰ পদক বিকি দত্তই লাভ কৰে। অসমৰ দলটোৰ সৈতে মেনেজাৰ হিচাপে গৈছিল সিদ্ধাৰ্থ চলিহা আৰু প্ৰশিক্ষক ডক্টৰ শোভা ডেকা। উত্তৰ পূব অলিম্পিকৰ গল্ফত আয়োজক মেঘালয়ে 1টা স্বৰ্ণ, 6টা ৰূপ আৰু 4টা ব্ৰঞ্জেৰে দ্বিতীয় স্থানত সন্তুষ্ট থাকিবলগীয়া হ'ল। মণিপুৰে 1টা স্বৰ্ণ, 2টা ব্ৰঞ্জ আৰু অৰুণাচল প্ৰদেশে গল্ফত জয় কৰিলে মাত্ৰ 1টা পদক। নিউজ ডেস্ক ৰিপৰ্ট, DY365।